নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটো অসমৰ ল'ৰা ছোৱালীৰ বাবে এটা ভাল দিন, কাৰণ আজি অসম আৰক্ষীৰ ফলাফলখিনি ঘোষণা কৰিছে। এ বি ইউ বি লগতে এ পি আৰু ফায়াৰমেনৰ পদখিনিৰ লগতে ডি এইচ এছ এফ ডাব্লিউ লগতে ডি এম ইৰ ফালৰ পৰা মুকলি হোৱা পদবিলাকৰো ফলাফলখিনি ঘোষণা কৰিছে। এতিয়া চাই ল'ব, যিসকল ল'ৰা ছোৱালীয়ে অসম স্বাস্থ্য বিভাগৰ ফালৰ পৰা মুকলি হোৱা পদবিলাকৰ ওপৰত আবেদন কৰিছিল, ডি এইচ এছ লগতে ডি এইচ এছ এফ ডাব্লিউ ডি এম ইৰ ফালৰ পৰা মুকলি হোৱা গ্ৰেড থ্ৰী টেকনিকেল আৰু নন টেকনিকেলৰ লগতে ষ্টাফ নাৰ্ছৰ যিবিলাক পদ মুকলি হৈছিল সেই পদৰ বাবে আবেদন কৰিছিল, সিহঁতৰ ফলাফলখিনি ঘোষণা কৰিছিল। আৰু ইয়াত টোটেল পদ মুকলি হৈছিল 813টা, লগতে 549টা পদ মুকলি হৈছিল। যদি আপোনালোকে সেই ফলাফলখিনি চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে ইয়াত ক্লিক কৰি আপোনালোকে আপোনালোকৰ ফলাফলখিনি চাই ল'ব পাৰে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব, আৰু কোনে কোনে জব পালে সিহঁতেও কমেণ্ট কৰিব পাৰে। ধন্যবাদ।